সংবাদ আজি ৰাজ্যৰ সর্বোচ্চ সামৰিক সন্মান প্ৰদান কাৰ্যসূচী উপৰাষ্ট্ৰপতিৰ উপস্থিতিত ৰাজ্যপালে কলাক্ষেত্ৰত প্ৰদান কৰিব বটা দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈলৈ অসম বৈভৱ সন্মান কালি 4 বছৰ কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব বটা প্ৰদান কাৰ্যসূচী উপৰাষ্ট্ৰপতি জগদীপ ধনখড়ে প্ৰদান কৰিব ৰাজ্যৰ সামৰিক বটা অনুষ্ঠানত উপস্থিত থাকিব ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়া মুখ্যমন্ত্ৰী থাকিব উপস্থিত উত্তৰগৰাকীক প্ৰদান কৰা হ'ব 2023 বৰ্ষৰ অসম গৌৰৱ বটা বিহু আৰু ৰঞ্জন গগৈ হস্তবিশেষ বিভাগ পাৰ্বতী বৰুৱা বিশিষ্ট কৃষক নীলম দত্ত বিশিষ্ট উদ্যোগী অনুপম ডেকা প্ৰকৃতিপ্ৰেমী চন্দ্ৰদীপ দত্তলৈ অসম গৌৰৱ বটা কাছিলা তৃতীয় বসন্ত শ্ৰী ফুকন বৰপেটা মনেন্দ্ৰ ডেকা শিৱসাগৰ আশাকৰ্মী মীনাক্ষী চেতিয়া কাৰ্বি আংলঙৰ পখিলা লেখেতি শব্দতন্ত্ৰী দেৱজিৎ চাংমায়েক আৰু ড্ৰম ভূঞালৈ অসম গৌৰৱ বটা ওদালগুৰি কেনচিং বডোচা নিৰ্মল দে জেচিং কুমাং পাও মেৰি হাছা উপেন্দ্ৰ ৰাভা প্ৰদান কৰা হ'ব সন্মানীয় অসম গৌৰৱ বটা অসমীয়া উদ্যোগী ৰাহুল গুপ্তালৈও এই বটা চাৰিগৰাকী বিশিষ্ট ব্যক্তিক প্ৰদান কৰা হ'ব 2023 বৰ্ষৰ অসম গৌৰৱ বঁটা সাঁতোৰবিদ এলভিছ আলী হাজৰিকা ৰীতিমা দাস মানিৰাম দেউৰী আৰু গাজিয়াবাদৰ ডক্টৰ কিষণ চান্দ নৰিয়াক প্ৰদান কৰা হ'ব অসম গৌৰৱ বঁটা আজি সৃষ্টি গণেশ পূজা উপলক্ষে পুৱাৰে পৰা গণেশ মন্দিৰত দেখা গৈছে ভক্তৰ সমাগম মহানগৰী গণেশগুৰিস্থিত গণেশ মন্দিৰতো পুৱাৰে পৰা ভক্তৰ লাগনি চিকা হ'ল মনৰ কামনা পূৰণৰ অৰ্থে গণেশ বাবাৰ আশীষ বিচাৰি ঢপলিয়াই গৈছে ভক্ত ৰাজ্য সমনাগৰী সংহিতা আৰু বহু বিবাহ প্ৰতিৰোধী আইন বলবত্তৰ যুঁজা চৰকাৰৰ উত্তৰাখণ্ডৰ আৰ্হিত ৰাজ্যত বলবৎ হ'ব UCC দুয়োখন আইনক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীয়ে পূজাৰ মৰাজাৰৰ গ্ৰেপ্তাৰ দুই প্ৰবঞ্চক চৰকাৰী শিক্ষক মহাৰাষ্ট্ৰৰ এটা কোম্পানীৰ পৰা দুই শিক্ষকে হৰলুকি কৰিছিল 1,20,00,000 টকা শিক্ষে আৰু কেইবাটাও প্ৰবঞ্চক জালত পৰাৰ আছে সম্ভাৱনা ধৃত দুই প্ৰবঞ্চক শিক্ষক ক্ৰমে বছিৰ আহমেদ আৰু ৰমেন দাস দুয়ো মৰাজাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক ধৃত দুই শিক্ষকক গোজা আৰক্ষীৰ জেৰা অব্যাহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি সপ্তমটো আৰৱ ভ্ৰমণ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আবু ধাবিত মুকলি কৰিব প্ৰথমটো হিন্দু মন্দিৰ ৱৰ্ল্ড গভৰ্ণমেণ্ট চামিট 2024ত অংশগ্ৰহণ কৰাৰ লগতে UAE ৰাষ্ট্ৰপতিৰ সৈতেও দ্বিপাক্ষিক বৈঠকত লগ হ'ব আবু ধাবিত বাৰ্ছ মন্দিৰ মুকলিৰ বাবে আজি UAE লৈ ৰাওনা হ'ব প্ৰধানমন্ত্ৰীগৰাকী ইপিনে মুকলিৰ পূৰ্বে হজাৰ পৰা তোলা হৈছে আবু ধাবিৰ প্ৰথমটো হিন্দু মন্দিৰ 27 একৰ ভূমিত নিৰ্মাণ কৰা হৈছে দুদিনীয়া ভ্ৰমণসূচীৰে ইউনাইটেড আৰৱ আমিৰেটছলৈ যাব প্ৰধানমন্ত্ৰীগৰাকী ভ্ৰমণকালত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আবু ধাবিত উদ্বোধন কৰিব প্ৰথমটো হিন্দু মন্দিৰ প্ৰধানমন্ত্ৰী মোদী UAE ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদ আল নাহানিয়ানৰ সৈতে দ্বিপাক্ষিক বৈঠকত বহিব দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক সুদৃঢ় কৰাৰ গুৰুত্ব আৰোপ কৰা হ'ব এই বৈঠকত আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভতো দুই ৰাষ্ট্ৰপ্ৰধানে আলোকপাত কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ডুবাইত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড গভৰ্ণমেণ্ট চামিট 2024ত সন্মানীয় অতিথি হিচাপে ভাগ ল'ব উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীৰ এয়া হ'ব সপ্তমটো আৰৱ ভ্ৰমণ দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত দ্বিতীয়বাৰৰ বাবে দিল্লী কপাইছে কৃষক বিদ্ৰোহীয়ে দুই শতাধিক সংগঠনৰ হাজাৰ হাজাৰ কৃষকে বাদ বুলিছে দিল্লীলৈ আজি বিদ্ৰোহী কৃষকৰ দিল্লী চলোৱা প্ৰতিবাদী কাৰ্যসূচী ইপিনে প্ৰতিবাদী কৃষকক ৰুধিবলৈ যুদ্ধকালীন তৎপৰতা দিল্লী আৰক্ষীৰ দিল্লীৰ সকলো প্ৰৱেশ পথ বন্ধ কৰি দিয়া হৈছে সকলো পথতে গঢ়ি তোলা হৈছে অভ্যন্তৰীণ নিৰাপত্তা দুৰ্গ প্ৰতিটো পথতে বেৰিকেড দিয়া হৈছে যাতে কোনো প্ৰকাৰে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে প্ৰতিবাদকাৰীয়ে সমগ্ৰ দিল্লীত নিৰাপত্তাৰ ব্যৱস্থা হাই এলাৰ্ট জাৰি কৰা হৈছে প্ৰতিবাদী কৃষকে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰিব যাতে তাৰ বাবে দিল্লীত সংযোগী বহুকেইটা পথত গজালপুটি পথ বন্ধ কৰা হৈছে আৰু সেয়েহে পূৰ্বে পাঞ্জাব হাৰিয়ানাৰ ভিন্ন প্ৰান্তত সান্ধ্য আইন জাৰি কৰি কৃষকসকলক দিল্লী অভিমুখী যাত্ৰাত বাধা দিয়া হৈছে কিন্তু সকলো প্ৰত্যাহ্বান নেওচি দিল্লী অভিমুখে আগবাঢ়িছে হাজাৰ হাজাৰ বিদ্ৰোহী কৃষকসকলে 13 ফেব্ৰুৱাৰী দিল্লী চলোৱা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে 16 ফেব্ৰুৱাৰীত প্ৰতিবাদী কৃষকে ভাৰত বন্ধৰ আহ্বান কৰিছে জাগীৰোডৰ কলংকপিলিৰ সংগমস্থলীত জাগী দুই সুতিমুখ সাৰ্বজনীন শিৱ মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা আৰু মহাশিৱৰাত্ৰিৰ মহায়োজন চলিছে আগন্তুক 6, 7 আৰু 8 মাৰ্চত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে মহাশিৱৰাত্ৰিৰ প্ৰথম দিনা যোৰহাটৰ তিয়কৰ পৰা আমন্ত্ৰিত নাট্যদলে নৃসিংহ মুৰাৰী নাটখন পৰিৱেশন কৰাৰ লগতে তৃতীয় দিনা লোকগীত পৰিৱেশন কৰিব বীৰণা পাঠকে 1977 চনতে স্থাপিত এই শিৱ মন্দিৰ ভাগ আটকধুনীয়াকৈ নৰূপত পুনৰ নিৰ্মাণ কৰি উলিওৱা হৈছে কোনো চৰকাৰী সাহায্য অবিহনে কেৱল ৰাইজৰ দাৰ বৰঙণিৰেই প্ৰায় 10,00,000 টকা দিয়া সাপেক্ষে পুনৰ নিৰ্মাণ কৰা হৈছে মন্দিৰটো সেয়েহে প্ৰাকৃতিক মনোমোহা পৰিৱেশত নৱনিৰ্মিত মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা আৰু মহাশিৱৰাত্ৰিৰ সকলো কাৰ্যসূচীত ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতা কামনা কৰিছে সকলোৱে বুধবাৰে বিদ্যাৰ অধিষ্ঠাতৰী ৰবি সৰস্বতী পূজা উপলক্ষে তিনিচুকীয়া শিক্ষা অনুষ্ঠানে ব্যাপক ব্যস্ততা তিনিচুকীয়া খৰগেশ্বৰ পথৰ ৰাহুল মণ্ডল কাৰখানাত সৰস্বতী প্ৰতিমা ক্ৰয় কৰিবলৈ ভিৰ বাঢ়িছে গ্ৰাহকৰ কাইলৈ বিদ্যাৰ অধিষ্ঠাতৰী ৰবি সৰস্বতী পূজা আৰু বিদ্যালয়ে চলিছে প্ৰস্তুতি সমান্তৰালক্ৰমে শিল্পীসকলে অন্তিম সৰগ দিছে দেৱী সৰস্বতীৰ প্ৰতিমা গহপুৰৰ মা কালী শিল্পালয়ৰ পৰা গহপুৰৰ বিভিন্ন বিদ্যালয়সমূহলৈ 20ৰো অধিক মূৰ্তি নিয়া হৈছে মঙলদৈ জিলা কাৰাগাৰ দবা আৰু কেৰমৰ এমহীয়া প্ৰশিক্ষণ শিবিৰৰ আয়োজন শিবিৰত 10-20গৰাকীকৈ কাৰাবন্দীক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে ইণ্ডিয়ান অইলৰ কাৰাগাৰৰ পৰা গৌৰৱলৈ প্ৰেজেণ্ট টু প্ৰাইড শিক্ষক কাৰ্যসূচীৰ অধীনত এই বিশেষ আয়োজন
মঙ্গলদৈ জিলা কারাগার অনুষ্ঠিত হওয়া ডবা আর কেরমর এমহিয়া প্রশিক্ষণ কার্যসূচীর উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথি রূপে উপস্থিত থাকে দৰঙৰ জিলা আয়ুক্ত মনিন্দ্ৰ নাথ সরকারি গ্রহণ করা বিভিন্ন কল্যাণমূলক আঁচনির সুফল যাতে কারাবন্দীসকলে লাভ করব পারে তার উপর প্রদান করা হয়েছে অধিক গুরুত্ব বন্ধন ব্যাংকৰ পৰা ঋণ লৈ বৰপেটাৰ হাউলী দুগৰাকীকৈ মহিলা স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে ৰীতা ঠাকুৰীয়া আৰু মনীষা দাসে বন্ধন ব্যাংকৰ পৰা ঋণ লৈ আৰম্ভ কৰিছিল ব্যৱসায় ৰীতা ঠাকুৰীয়াই বন্ধন ব্যাংকৰ পৰা ঋণ লৈ প্ৰথমে তামোলপাণৰ দোকান আৰম্ভ কৰিছিল ব্যৱসায় আগবঢ়াই নি এতিয়া ৰীতা ঠাকুৰীয়াই চলাই আছে হোটেলৰ ব্যৱসায় মনীষা দাসেও বন্ধন ব্যাংকৰ পৰা ঋণ লৈ গেলামালৰ দোকান আৰু ফটো প্ৰিণ্টিঙৰ কাম আগবঢ়াই নিছে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হোৱা দুয়োগৰাকী ব্যৱসায়ীক তেওঁলোকে ধন্যবাদ জনাইছে বন্ধন ব্যাংকৰ ঢিকিয়াজুলির মলয়ালি গাঁও দুটা পরিয়ালের মাজ চলি থাকা ভূমি বিবাদর ভয়ঙ্কর রূপ দুই পক্ষের মাজ হওয়া মারপিটের ঘটনা আহত হয়েছে শিশু মহিলাসহ কেইবাজনো হাসপাত আলী আর রফিকুল ইসলামের পরিয়ালের মাজ ভূমিকেন্দ্রিক বিবাদ ঘটনা সন্দর্ভে ঢিকিয়াজুলি থানায় এজাহার পূজা আদালতের গুরুত্বপূর্ণ রায়দান যৌন নির্যাতনকারী দিলীপ সরকারের শাস্তি প্রদান করা হয়েছে যাবজ্জীবন কারাদণ্ড আর 10,000 টাকার জরিমানা 2019 সনের লঙ্কার জয়রাম বস্তির ঘটনার রায়দান পক্সো আইনের অধীনত আদালতের রায় মৰিয়নীৰ আদৰ্শ মিচিং গাঁৱত আলি আৰু দুগাঙৰ ব্যাপক আয়োজন পৰম্পৰা অনুসৰি পুৱাই পাহাৰৰ পৰা মিচিং মহিলাসকলে আনিছেগৈ গছ ৰতিকাৰ পাত অতিথি আপ্যায়নৰ বাবে পৰা পৰ্যায় কৰা ব্যস্ত মহিলাসকল গুমৰাগ নৃত্যৰ আখৰাত ব্যস্ত মিচিং ডেকা কাভৰো মহানগৰীৰ 15 লাখ টকাৰ ড্ৰাগছৰ জব্দ খানাপাৰা নিশা অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰিছে মিনাজুদ্দিন নামৰ সবৰাকাৰীটোক এখন চুইফ ডিজায়াৰ বাহনৰ কহি আনিছিল ড্ৰাগছখিনি 15টা চাবোনৰ বাকচত জব্দ 184 গ্ৰাম ব্ৰাউন চুগাৰ ইনফালৰ পৰা গুৱাহাটীলৈ লৈ আনিছিল ড্ৰাগছখিনি কাজিৰঙাৰ অতিথিশালত পহুৰ মৃত্যু ঘটিছে বনহাবি ৰিজৰ্টত উদ্ধাৰ কৰা হৈছে মৃত সুগৰী পহুটি আৰু নাহৰফুটুকীৰ আক্ৰমণত পহুটোৰ মৃত্যু ঘটা বুলি সন্দেহ কৰা হৈছে যোৰাবাটত হাতীটা গৰু জব্দ হৈছে দুখন বাহনত অবৈধভাৱে কঢ়িয়াই আনিছিলে ট্ৰাকখনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে আটক কৰিছে 4 সৰবৰাহকাৰীকো ধৃতকেইজন নগাঁৱৰ শ্বাহ ইছলাম ইশক আলী ৰবিউজুল ইছলাম আৰু গোলাঘাটৰ খিৰাজুল ইছলাম বোকাহাটৰ পৰা বৰ্ণিহাটলৈ কঢ়িয়াই আনিছিল গৰুকেইটা শিৱসাগৰ দিচাংমুখ মামল গড়ভগা আলিয়াল ৰিগাঙৰ প্ৰস্তুতি মিচিং জনগোষ্ঠীয় লোকসকলে আলিয়াল ৰিগাং উদযাপনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে মূৰৰ ঘৰ আলিয়াল ৰিগাঙৰ পৰিৱেশৰ বাবে দেখা গৈছে সুন্দৰ আয়োজন ৰেচন কাৰ্ডৰ সৈতে সংযুক্ত হ'ব অৰুণোদয় আঁচনি 16 ফেব্ৰুৱাৰীৰ পৰা বসুন্ধৰা 3 আৰম্ভ কৰাৰ সিদ্ধান্ত কেবিনেটৰ লৈছে 1 মাৰ্চৰ পৰা বিকাশ যাত্ৰা কাৰ্যসূচীৰে ৰাজ্যত 2,270 প্ৰকল্পৰ ভূমিপূজন আধাৰশিলা আৰু শুভাৰম্ভণি অনুষ্ঠান রাজ্যের ক্যাবিনেটের কেবাটা গুরুত্বপূর্ণ সিদ্ধান্ত 16 ফেব্রুয়ারির পর আরম্ভ হব বসুন্ধরা তৃতীয় বসুন্ধরা 3 ভূদান গোদানের নিষ্পত্তি হব 16 ফেব্রুয়ারির বসুন্ধরা দ্বিতীয় সমাপ্তি 23 ফেব্রুয়ারিলৈকে পট্টা বিতরণ করব মুখ্যমন্ত্রী রেশন কার্ডের সঙ্গে সংযুক্ত হব অরুণোদয় আসনি 1-10 মার্চলৈকে বিকাশ যাত্রা কার্যসূচী 964টা প্রকল্প আধারশিলা আর ভূমি পূজন হব নতুনকৈ নির্মিত 1,812টা প্রকল্পের শুভারম্ভণি হব 2,276টা প্রকল্পের কাম হব বিকাশ যাত্রা বিকাশ যাত্রা 23,000 কোটি টাকা প্রকল্পের কাম হব বিকাশ যাত্রা সামরিব রাজ্যের 20খনকৈ জেলা মুখ্যমন্ত্রী অংশ লব বিকাশ যাত্রা পরীক্ষার আরম্ভণির দিনটিতে কোকরাঝাড়া পর্বজোড়া ফাদিল উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার প্রশ্নকাকত পরীক্ষার 1.5 ঘণ্টার পিছতেই মোবাইলে মোবাইলে ভাইরেল ইংরাজি বিষয়ের প্রশ্নকাকত আরক্ষীর জালাতে যান পর্বজোড়ার বাঁশবাড়ী সিনিয়র সেকেন্ডারি স্কুললৈ মোবাইলত আহিল প্রশ্নকাকত বাহিরের পর কোনো লোকে পরীক্ষা কেন্দ্রলৈ প্রেরণ করলে প্রশ্নকাকত উত্তর আর ঘটনাস্থলীত আরক্ষী উপস্থিত আটক করেছে এজন অভিযুক্ত সরকারি চাকরি নথকা পরিয়ালের বাবে আছে ভাল খবর নিযুক্তি পরীক্ষাত 5% অতিরিক্ত নম্বর পাব সরকারি চাকরি নথকা পরিয়ালের সন্তানে বাজেটত ঘোষণা বিত্তমন্ত্রী অজন্তা নেওগার প্রস্তাব কার্যকরী হলে উপকৃত হব রাজ্যের হাজার হাজার পরিয়াল লোকসভা নির্বাচনের লক্ষ্যে মেট পড়া আসনে 2024-25 বিত্তীয় বর্ষের বাজেট মহিলা হিতাধিকারী বৃদ্ধিতে বাজেটত ন ন আসনি রাজহ বৃদ্ধিত গুরুত্ব আরোপ করে বিত্তমন্ত্রী অজন্তা নেওগে দাখিল করলে 774.47 কোটি টাকার ঘাটি বাজেট রাজ্যের সমনাগরী সংহিতা আর বহুবিবাহ প্রতিরোধী আইন বলবতর যুজা সরকার দুইখন আইনক গুরুত্বপূর্ণ মন্তব্য মুখ্যমন্ত্রী দুইখন বিধেয়কক লৈ ক্যাবিনেটত অব্যাহত আছে আলোচনা উত্তরাখণ্ডের আর্হিত রাজ্য বলবৎ হব রাজ্যের সমনাগরী সংহিতা চমুকৈ UCC বিনামূল্যকৈ রাম মন্দির দর্শনের সুবিধা পাব রাজ্যের 25,000 তীর্থযাত্রীয় পূর্ণ তীর্থ যোজনা রাম মন্দির দর্শনের সুবিধা উপলব্ধ করাব সরকারি আর এই যোজনার অধীনত রাম মন্দিরলৈ যাব 25,000 তীর্থযাত্রী রাজ্যের শিক্ষা উপদেষ্টা পদৰ পৰা পদত্যাগ ডক্টৰ নমিন পোৱাল মহন্তৰ শিক্ষা বিভাগৰ উপদেষ্টা পদত কাৰ্যনিৰ্বাহ কৰি আছিল তেওঁ পুনৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপকৰ পদত যোগদান কৰিব মহন্তই গুৱাহাটী বিশ্ববিদ্যালয়লৈ উভতি যাব নমিন পোৱাল মহন্ত কাইলৈ দুদিনীয়া ভ্ৰমণসূচীৰে ইউনাইটেড আৰব আমিৰেটছলৈ যাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰীগৰাকীয়ে আবুধাবিৰ উদ্বোধন কৰিব প্ৰথমটো হিন্দু মন্দিৰ UAE ৰাষ্ট্ৰপতিৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব নিউজেটিনের হাতত আহি পড়েছে খানাপাড়াত সংঘটিত হওয়া শিশু অপহরণ ঘটনার সিসিটিভি ভিজুয়াল দেওয়ারে অপহৃত হয়েছিল এটি কণমানি 1.5 বছরীয় কন্যা শিশু আরক্ষী অভিযান চলায় 12 ঘণ্টার ভিতরে অপহৃত শিশুটিক উদ্ধার করার গ্রেপ্তার করেছিল অপহরণকারী
আস্থাপুত্ৰ জয় বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ সপক্ষে পৰিলে 130টা ভোট নীতিশ কুমাৰে লাভ কৰে জেডিইউৰ 44টা বিজেপিৰ 78টা হাম এছৰ 4টা আৰজেডিৰ 3টা আৰু এজন নিৰ্দলীয় পাৰ্টিৰ ভোট ৰণাকালী হাজৰিকাৰ বিৰুদ্ধে চলা গুচৰত স্থগিতাদেশ গুৱাহাটী সনিয়ালৰ বিশেষ আদালতত চলি থকা গুচৰত স্থগিতাদেশ বিচাৰ আদালতে আই বহিৰ্ভূত সম্পত্তিৰ গুচৰত অভিযুক্ত হৈছে ৰণাকালী হাজৰিকা 2023 চনৰ 10 অক্টোবৰত গুচৰ চাৰ্জ ফ্ৰেম কৰিছে বিশেষ ন্যায়াধীশৰ আদালতে সময় কেনে টাটা বাণিজ্য বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল সপ্তাহত আন এখন বৈঠকো তাত অনুষ্ঠিত হ'ব ইতিমধ্যে দুবাৰকৈ কংগ্ৰেছৰ যিসকল প্ৰাৰ্থীৰ তালিকা লৈ নতুন দিল্লীৰ কংগ্ৰেছৰ হাইকমাণ্ডক দিয়া হৈছিল সেইসমূহ সমষ্টি আৰু যিসমূহ প্ৰাৰ্থী আছিল তালিকাত সেইসকলৰ গণভিত্তি কিমান আছে সমষ্টি ভিত্তিত এক ছাৰ্ভে কৰা হৈছিল আৰু এক ছাৰ্ভে কৰাৰ বাবে পৰামৰ্শ দিছে AICCৰ তৰফৰ পৰা আৰু সেই ছাৰ্ভে বৰ্তমান চলি আছে বুলি তথ্য আহিছে এতিয়া কথা হ'ল প্ৰেমলাল গুঞ্জে কংগ্ৰেছৰ তৰফৰ পৰা পাব নে বৰ্ণালী ফুকনে পাব সেইটো স্পষ্ট নহয় বৰ্ণালী ফুকনক কিন্তু কংগ্ৰেছ হাইকমাণ্ড আৰু প্ৰদেশ কংগ্ৰেছৰ গৰিষ্ঠ সংখ্যক নেতাই এইবেলি এই সমষ্টিটো এটা পক্ষেপ কৰাৰ বাবে বিচাৰিছে এতিয়া হ'ল আমি এই লোকসভা সমষ্টি শোণিতপুৰ লোকসভা সমষ্টিৰ কথা যেতিয়া পাতিছোঁ তেতিয়াহ'লে নিশ্চয় আমি কেতবোৰ তথ্য পূৰ্বৰ কেতবোৰ ইতিহাস আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ বেছিভাগ সময়ে সেইটো সমষ্টিত এই সমষ্টিটোত কংগ্ৰেছৰ দখলত আছিল 1957 এই তিনিটা লোকসভা নিৰ্বাচনত তাত কংগ্ৰেছৰ প্ৰাৰ্থী বিজয় চন্দ্ৰ ভাগৱতী তাত জয়ী হৈ গৈছিল পৰৱৰ্তী যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 1971 তাত কমলা প্ৰসাদ আগৰৱাল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী তাত জয়ী হৈ গৈছিল কিন্তু পৰৱৰ্তী যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 1977 তাত কিন্তু জনতা পাৰ্টী ডক্টৰ পূৰ্ণনাৰায়ণ সিনহা তেওঁ জয়ী হৈ গৈছিল আৰু তাৰ পাছত আকৌ কংগ্ৰেছৰ দখললৈ আহিছিল 1984 হোৱা লোকসভা নিৰ্বাচনত তাত জয়ী হৈ গৈছিল কংগ্ৰেছৰ প্ৰাৰ্থী ডক্টৰ বিপিন পাল দাস ইয়াৰ পাছৰ আনকেইটা যি নিৰ্বাচন অনুষ্ঠিত হৈছিল 1991 কংগ্ৰেছৰ প্ৰাৰ্থী স্বৰূপ উপাধ্যায় জয়ী হৈ গৈছিল তাৰ পৰৱৰ্তী নিৰ্বাচন 1996 কংগ্ৰেছৰ আন এগৰাকী প্ৰাৰ্থী ঈশ্বৰ প্ৰসন্ন হাজৰিকা তাত জয়ী হৈ গৈছিল পৰৱৰ্তী যি তিনিটা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই আটাইকেইটা নিৰ্বাচনতে কিন্তু কংগ্ৰেছেই জয়ী হৈ গৈছিল 1998 আৰু 2004 এই তিনিওটা নিৰ্বাচন লোকসভা নিৰ্বাচনত মণি কুমাৰ চুব্বা তাত জয়ী হৈ গৈছিল এই লোকসভা সমষ্টিটোত তাৰ পৰৱৰ্তী নিৰ্বাচন যিটো অনুষ্ঠিত হৈছিল 2009 সেই 2009ৰ নিৰ্বাচনতো জোচেফ স্বপ্ন AJPৰ প্ৰাৰ্থী অসম গণ পৰিষদৰ প্ৰাৰ্থীগৰাকী লোকসভাৰ মজিয়ালৈকে জয়ী হৈ এই সমষ্টিটোৰ পৰা গৈছিল তাৰ পৰৱৰ্তী কিন্তু কংগ্ৰেছৰ দখলত নাথাকিল বা AJPৰ দখলত নাথাকিল তাৰ পৰৱৰ্তী নিৰ্বাচন 2014ত ৰামপ্ৰসাদ শৰ্মা অৰ্থাৎ RP শৰ্মা বিজেপিৰ কেণ্ডিডেট হিচাপে থিয় হৈছিল আৰু ৰামপ্ৰসাদ শৰ্মা অৰ্থাৎ RP শৰ্মাই বিজেপিৰ হৈ লোকসভাৰ নিৰ্বাচনত 2014ত জয়ী হৈ গৈছিল পৰৱৰ্তী নিৰ্বাচন 2019ত অনুষ্ঠিত হৈছিল 2019ত কিন্তু RP শৰ্মাক টিকট দিয়া নহ'ল প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা নগ'ল তাৰ পৰিৱৰ্তে দেখা গ'ল যে পল্লৱ লোচন দাসক বিজেপিয়ে প্ৰাৰ্থী হিচাপে টিকট দিছিল আৰু পল্লৱ লোচন দাস জয়ী হৈ গৈছিল কিন্তু এইবেলি 2024ৰ যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে কম দিনৰ ভিতৰত খুব সোনকালে দেশৰ নিৰ্বাচন আয়োগে অধিসূচনা জাৰি কৰিব লোকসভাৰ আৰু সেই সময়ত কিন্তু বিজেপিৰ এইগৰাকী সাংসদে এইবাৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে অনীহা প্ৰকাশ কৰিছে তাৰ বিপৰীতে তেওঁ অসম বিধানসভাৰ মজিয়াত পৰৱৰ্তী বিধানসভা নিৰ্বাচনত নিৰ্বাচন খেলি জয়ী হৈ আহি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত তেওঁ স্থান লাভৰ বাবে এক হাবিয়াস বা আশা পুহি ৰাখিছে আৰু সেই হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁক কথা দিছে বুলি জানিব পৰা গৈছে আৰু সেই হিচাপত ব্লু প্ৰিণ্টটো প্ৰস্তুত কৰা হৈছে এতিয়া কথা হ'ল এই যি লোকসভা সমষ্টিটোৰ কথা কোৱা হৈছে শোণিতপুৰ লোকসভা সমষ্টি এই লোকসভা সমষ্টিটোত যে 2024ৰ নিৰ্বাচনত যদি বিজেপিৰ তৰফৰ পৰা প্ৰদেশ বিজেপি অসম ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি তথা প্ৰাক্তন মন্ত্ৰী বৰ্তমানৰ বিধায়ক ৰঞ্জিত দত্তক যদি টিকট দিয়ে পাৰ্টি হিচাপে প্ৰক্ষেপ কৰে তেতিয়াহ'লে তেওঁ হ'ব মূল প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰ বাবে আৰু কংগ্ৰেছৰ তৰফৰ পৰা যদি বৰ্ণালী ফুকনক দিয়া হয় তেতিয়া আপুনি চাইছে দ্ৰুত সংবাদ
Homer Bitomon Trojan, you get a kill gorilla budget, Hong Street, Slocate, budget or Bahon Aram Honi, Abnobisa, Hatmonir Hong Kong Harlow Craver budget. Budget or Bahon, Bitomon Trikona, Dutokoti, Akarisakom or Trinity, Raja Bikahon, Mulmontro, Atmonir for Hong, Wulok, Bikahor Hard, Bitomonic, Nohotan Kumar, Homhamonabuli. Bianomas or Kahikanusan, Porasapri Pabo, Nudan, Ekadox training, Namhortikora Sapri Pabo, Hazartokas, Natokot, Namhortikora Sapri Pabo, Sarabar Hazartoka. মুখ্যমন্ত্রী নিজ মইনা আসনৰ বাবে 240 কোটি টকা ধাৰ্য বাজেট 10 লাখ ছাত্ৰীৰ স্নাতক স্নাতকোত্তৰ পৰ্যায়লৈ আগবঢ়োৱা হ'ব অনুদান স্নাতকোত্তৰত নাম ভৰ্তি কৰা ছাত্ৰীয়ে পাব 15000 টকা চৰকাৰী শিক্ষানুষ্ঠানত পঢ়া ছাত্ৰীৰ এই অনুদান অৰুণোদয় হিতাধিকাৰীৰ বীমা প্ৰদানৰো বিবেচনা কৰা হৈছে পিএম জীৱন জ্যোতি বীমা যোজনাৰ অধীনত এই আসনৰ পিএম সুৰক্ষা বীমা যোজনাৰ অধীনত এই আসন মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা অভিযান আৰম্ভ সেলফ হেল্প গ্ৰুপৰ 39.67 লাখ মহিলাই বাবদ 10000 টকা কৈ পৰৱৰ্তী পৰ্যায়ত 25000 টকা কৈ লাভ কৰিব বেংকৰ ঋণ আৰু এই ঋণ ঘূৰাই পালে ঘূৰালে পাব 1,25,000 টকা কৈ ইয়াৰে 47,500 টকা কৈ পাব ৰাজসাহায্য নগৰটো মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আসনি অভিযান হ'ব এছএইচজিৰ 2.5 লাখ সদস্য সামৰি বাসনি আসনিৰে ধন আবণ্টনৰ আৰম্ভণি অৰুণোদয় 2.0 পৰিখৰ বৃদ্ধি 52 সদস্য থকা পৰিয়ালেও পাব অৰুণোদয় সুবিধা সেৰেব্রাল পালসি থ্যালাসেমিয়া ভোগা পৰিয়ালৰ বাবেও সুবিধা হেমোফিলিয়া কুষ্ঠৰোগীৰ পৰিয়ালো হ'ব অন্তৰ্ভুক্ত 2.5 লাখ নতুন হিতাধিকাৰী সোমাব অৰুণোদয় চৰকাৰী চাকৰিয়াল নথকা পৰিয়ালত নিযুক্তি চেষ্টা চৰকাৰী চাকৰিয়াল নথকা পৰিয়াললৈ প্ৰাৰ্থীৰ হকা চাকৰি নথকা পৰিয়ালৰ প্ৰাৰ্থীয়ে পাব 5% অতিৰিক্ত নম্বৰ চতুৰ্থ তৃতীয় বৰ্গৰ পদত এই প্ৰক্ৰিয়া অসম মাইক্ৰোফাইনেন্স উদ্গনি আৰু হকা আসনি 12 লাখ ঋণ লোৱা লোকে পাইছে 2.081 কোটি সাহায্য মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ আসনিত 1.04 লাখ যুৱক যুৱতীৰ আবেদন এবাৰ বাজেটত ক্ষুদ্ৰ উদ্যোগীলৈ চৰকাৰী কিছু অনুদান সুদবিহীন ঋণৰ প্ৰস্তাৱ লোৱা হৈছে অৱশ্যে সুদবিহীন ঋণ 5 বছৰৰ পিছত উভতাব লাগিব 5 বছৰৰ পিছত 80টা কিস্তি উভতালে হ'ব বাজেটত অমৃত কলৰ অমৃত পিৰি প্ৰকল্প লোৱা হৈছে 498 কোটি টকা কামাখ্যা ডিভেলপ পৰিযোজনা লগতে 3250 কোটি টকাৰ জিএমচিৰ আন্তঃগাঁথনি উন্নয়নৰ প্ৰস্তাৱ লৈছে চৰকাৰে বাজেটৰ অন্যান্য উন্নয়নমূলক প্ৰকল্পৰ ভিতৰত 311 কোটি টকাৰে চিৰিয়াখানাৰ আধুনিকীকৰণ 554 কোটি টকাৰে কটকলতা বৰুৱা বিশ্ববিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়ন উল্লেখযোগ্য অমৃতকাল প্ৰকল্প 3 বছৰ সম্পূৰ্ণ কৰাৰ লক্ষ্য ইয়াৰ বাবে বিকাশ কৰিডৰৰ সৃষ্টি আৰু দুবছৰৰ প্ৰতিদিনে গড়ে 12 কিলোমিটাৰকৈ পথ নিৰ্মাণ কৰাৰ কথাও বাজেটত উল্লেখ বিজ্ঞানসন্মত তথ্য অধ্যয়নেৰে বানৰ মোকাবিলা কৰাৰ চেষ্টা বানৰ পানী আনফালে বুয়া নিয়াৰ চেষ্টা উত্তৰ পূবৰ মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ জলাশয়ৰ জৰীপৰ প্ৰস্তাৱ চৰকাৰৰ জলাশয়ৰ ধাৰণ ক্ষমতা 220 লাখ কিউবিক মিটাৰলৈ বৃদ্ধি আৰু এই প্ৰকল্পৰ বাবে 200 কোটি টকা আবণ্টনৰ প্ৰস্তাৱ মথাউৰি নিৰ্মাণৰ পৰম্পৰাগত ব্যৱস্থাৰ পৰা আঁতৰাৰ চেষ্টা সত্ৰসমূহত চলি থকা বেদখল ৰোধ কৰাৰ পৰিকল্পনা ৰাজ্য চৰকাৰৰ বৰপেটা মাজুলী বটদ্ৰৱা নাৰায়ণপুৰৰ থানৰ চৌপাশৰ ভূমি সংৰক্ষণৰ প্ৰস্তাৱ লোৱা হৈছে বাজেটত ইয়াৰ বাবে উপযুক্ত বিধেয়ক উত্থাপন কৰিব চৰকাৰে ৰাজ্যৰ সকলো প্ৰস্তাৱ শিল্পীদে রাজ্যের সকল প্রান্তর শিল্পীতে সাংগীতিক মূর্ছনা অটল পেনশন যোজনার অধীনত সাহায্য প্রস্তাব আর 5 বছৰৰ বাবে রাজ্য সরকারে দিব 50% ধন 50টা নতুন চলচ্চিত্র গৃহলৈ অনুদান ব্যবস্থা বিহু কমিটিলে অনুদান প্রদান অব্যাহত থাকিব সরকারের দিল্লির অভিলেখ সৃষ্টিকারী হব বহাগ বিহু উদযাপনের প্রস্তাব সোমবারের বাজেটত এই কথা উল্লেখ করলে বিত্তমন্ত্রী অজন্তা নিজে শ্রীশ্রী পাটবাহী সত্রলৈ 15 কোটি টকাৰ অনুদান তিতাবৰৰ শ্রীশ্রী কমলাবাৰী সত্রলৈ 5 কোটি টকা বৰঙ্গাজুলী শ্রীমন্ত শংকৰদেৱ সত্রলৈ 2 কোটি টকা তৰালাংচু মহোৎসৱৰ বাবেও 3 কোটি টকাৰ অনুদান ৰাজ্য চৰকাৰৰ কৈনতীৰ্থ যোজনা ৰাম মন্দিৰ দৰ্শনৰ ব্যৱস্থা 25,000 তীৰ্থযাত্ৰী নিয়া হ'ব ৰাম মন্দিৰলৈ ৰাজ্য চৰকাৰ বাজেটক অদৰকাৰী এখন বাজেট আখ্যা দিলে অখিল গগৈয়ে এইবাৰৰ বাজেটখন কিমান হিতাধিকাৰী সৃষ্টিৰ বাজেট বুলি ক'লে অখিল গগৈয়ে নারীর অপমান করা ব্যক্তিক অহংকর সংঘাত প্রবেশ করবলে দিব নালাগে বলে মুখ্যমন্ত্রী করা মন্তব্যক সমর্থন মন্ত্রী বিজু হাজরিকার আজমলের দরে ব্যক্তিত্বক এনে বৃহৎ অনুষ্ঠানত প্রবেশ করার করব নিদিয়াত সিদ্ধান্ত উচিত বলে মন্তব্য বিজু হাজরিকার ন্যায়যাত্রার সময়ত গোচর সমূহ এসআইটিক দিব লাগে কোরবাত কোরবাত গোচর দিয়ে হারাশাস্তি করব বিচারছে সরকারে এই অভিযোগ বিরোধী দলপতি দেৱব্রত শইকীয়ার ভূপেন বৰা মানসিকভাৱে কৰা হৈছে হাৰাশাস্তি ভূপেন বৰাৰ লগত অন্যায় কৰা হৈছে এই অভিযোগ কংগ্ৰেছ বিধায়ক ৰেকিবুদ্দিন আহমেদৰ চি এ এ এতিয়া আইনত পৰিণত হৈছে আইনত পৰিণত হোৱাৰ পিছতে কাৰ্যকৰী হ'ব এদিন নহয় এদিন হ'লেও এই আইন হ'ব কা সন্দৰ্ভত মন্তব্য মন্ত্ৰী বিশ্ব জৰিকাৰ সদনত ৰাম ভক্ত শিশু ভক্তৰ প্ৰসংগ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনত ৰাম ভক্ত অসুবিধাত পৰা বুলি মন্তব্য বিধায়ক কমলেখ দেৱ পুৰকাশ্য ৰাম ভক্তৰ সমস্যা সমাধান হ'ব বুলি বিধানসভাত মন্তব্য মুখ্যমন্ত্ৰীয়ে মহানগৰীৰ শিশু অপহৰণকাৰীক আৰক্ষী আয়ুক্তৰ মন্তব্য আৰু এই অপহৰণ কাণ্ডত বিশ্বজিৎ দাস ৰূপে সমীৰ দে আছিল মূল পৰিকল্পনাকাৰী 1,10,000 টকা বিক্ৰী কৰাৰ পৰিকল্পনা কৰিছিল শিশুটিক অপহৰণৰ পৰিকল্পনা ৰচিছিল ফটাশিলৰ এগৰাকী মহিলাই
মহাপ্রবঞ্চক মানক সলিহাক দিশপুর আরক্ষী মারাথন জেরা কৰিছে জেরা বহু সঞ্চালকৰ স্বীকাৰুক্তি দিছে মানক সলিহাই হোমবাৰে মঙ্গলবাৰে পুনৰ আদালতত হাজিৰ কৰা হ'ব প্রবঞ্চক মানকক পাছৰ দিশপুর আরক্ষীৰ জিম্মাত আছে প্রবঞ্চক মানক জননিৰ্যাতনৰ আয়ুক্ত অভিযুক্ত ক্ষমা কৰিব যৌন নিৰ্যাতনৰ অভিযুক্ত টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতাৰ ঘৰত আক্ৰমণৰ ঘটনা লম্পট ভাস্কৰ জ্যোতিৰ ঘৰত শিলগুটি লাঠিৰে আক্ৰমণ কৰিলে একাংশ মহিলাই এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক শ্লীলতা হানিৰ অভিযোগ শিক্ষকজনৰ বিৰুদ্ধে পিষ্টল দেখুৱাই যৌন নিৰ্যাতন চলোৱা অভিযোগ উত্থাপন হৈছিল ভাস্কৰৰ বিৰুদ্ধে ঘটনা সন্দৰ্ভত পতাকী লামবাৰী থানাত ৰুজু হৈছিল গোচৰ ঘটনাৰ পিছতে পলাতক হৈ আছে টিউচন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা তেজপুৰ পৌৰসভাৰ 4 নম্বৰ ৱাৰ্ডৰ পৌৰ সদস্যৰ কাণ্ডই সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া 4 নম্বৰ ৱাৰ্ডৰ পৌৰ সদস্য ঈশান বৰাৰ বিৰুদ্ধে উত্থাপন হৈছে পৌৰসভাৰ মাটি কুক্ষিগত কৰাৰ অভিযোগ পৌৰসভাৰ পূৰ্বৰ দোকান গৃহ ভাঙি পেলোৱাৰ অভিযোগ উত্থাপন হৈছে ঈশান বৰাৰ বিৰুদ্ধে তেজপুৰ জাহাজঘাটত থকা পৌৰসভাৰ মাটি বেদখলৰ অভিযোগ ৰামচন্দ্ৰ সাহানী নামৰ এজন ব্যৱসায়ীৰ পৰা ঈশান বৰাক মাটি বিক্ৰী কৰাৰ অভিযোগ বিতৰ্কত পৌৰসভাৰ ভূমি পুৰা বিপণী খোলাৰ প্ৰস্তুতি চলোৱাৰ অভিযোগতে যথেষ্ট বিতৰ্ক ঈশান বৰা আৰু ৰামচন্দ্ৰ সাহানীয়ে 40 বছৰ ধৰি বসবাস কৰা পৰিয়ালৰ লোকক উলিয়াই দিয়াৰ অভিযোগ উত্থাপন হৈছে পৌৰসভাৰ মাটি বেদখল কৰা চক্ৰান্তৰ অভিযোগ ভুক্তভোগী এজাহাৰ দিয়াৰ পিছতো আৰক্ষীয়ে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা জালিয়াতৰ কাগজ কৰা ভূমি নিৰ্মাণ হ'ব ঔদ্যোগিক নগৰ নিৰ্মাণৰ দায়িত্ব অৰ্পণ কৰা হৈছে জি এম ডি এ আৰু এ আই ডি চি ৰাজ্য চৰকাৰৰ বাজেটত এই ঘোষণা কৰিছে বিত্তমন্ত্ৰী অজন কালিকে দুগ্ধ উৎপাদনেৰে জিলিকিছে ওদালগুৰি ৰহলাপাৰা জনজাতীয় গাঁও প্ৰতিদিনে গাঁওখনত উৎপাদন হয় 12 লিটাৰ গাখীৰ গাঁওখনৰ প্ৰতিঘৰ মানুহ গোপালনত জড়িত এতিয়া গাখীৰ বিক্ৰী কৰি আদৰ্শ গাঁৱৰ স্বীকৃতি লাভ কৰিছে গাঁওখনে বিগত তিনিটা দশকে সংস্থাপন নহল গোষ্ঠী সংঘৰ্ষৰ বলি হৈ সকলো হেৰুৱা তামাৰহাট কচু গাঁৱৰ 243টা পৰিয়ালৰ 1994-98 চনৰ পৰা কচুকা শৰণাৰ্থী শিবিৰতে আশ্ৰয় লৈ আছে পৰিয়ালকেইটাৰ দুৰ্ভগীয়া পৰিয়ালকেইটাই নিজ নিজ গাঁৱত পুনৰ সংস্থাপন কৰিবৰ বাবে চৰকাৰলৈ আহ্বান জনাইছে কাটৰভাৱে চাওতাল সম্প্ৰদায় কল্যাণ সমিতিৰ সভাপতি ডেভিড বেচেৰাই বৰ্তমানে শৰণাৰ্থী শিবিৰত দিন অতিবাহিত কৰা 223টাকৈ পৰিয়াল ভাৰত ভূটান সীমান্তৰ টাকামপুৰ জিতপুৰ লালপুৰ অৰ্জুনদহা আৰু জয়াপুৰ গাঁৱৰ অতি শীঘ্ৰে তেওঁলোকে যদি শৰণাৰ্থী শিবিৰত থকা পৰিয়ালকেইটা পুনৰ সংস্থাপনৰ ব্যৱস্থা নকৰে আগন্তুক নিৰ্বাচনত বি টি আৰ শাসকীয় দলটো জবাবদিহি কৰিব বা জবাবদিহি হ'ব লাগিব বুলি হুংকাৰ দিছে পৰিয়ালকেইটাই সৰস্বতী পূজালৈ যিখিনি মাজত সময় আছে শোণিতপুৰৰ মিছামাৰীত এজন ছাত্ৰৰ ঘৰতে দেৱী সৰস্বতীৰ প্ৰতিমা নিৰ্মাণ কৰিছে 5টাকৈ প্ৰতিমা নিৰ্মাণ কৰি প্ৰশংসা বুটলিছে মাউণ্ট আবু ইংৰাজী বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ কনিষ্ক দাসে নিৰ্মাণ কৰি উলিয়াইছে প্ৰতিমা গোৱালপাৰ সৰস্বতী পূজাৰ প্ৰস্তুতি গোৱালপাৰ নতুন বজাৰৰ সত্যপালৰ মৃণ্ময় মূৰ্তি কাৰখানাৰ ব্যাপক ব্যস্ততা দেখা গৈছে 150ৰো অধিক দেৱী সৰস্বতীৰ মৃণ্ময় মূৰ্তি সম্পূৰ্ণকৈ সাজু কৰি তুলিছে গুৱাহাটীৰ পল্টন বজাৰৰ চি চল স্পা ইউনিছেক্স বিউটি পাৰ্লাৰত অনৈতিক কাৰ্য যুৱক যুৱতীৰ অনৈতিক কাৰ্য চলি থাকোঁতে স্পা পল্টন বজাৰ আৰক্ষীৰ অভিযান অতৰ্কিতে আৰক্ষীয়ে চলোৱা অভিযানত হাতে লোকে গ্ৰেপ্তাৰ ছগৰাকীকৈ যুৱক যুৱতী চি চল স্পা ইউনিছেক্স পাৰ্লাৰৰ গৰাকী নিৰ্মল দত্ত জেৰাৰ বাবে নিৰ্মল দত্তক তলা পল্টন বজাৰ আৰক্ষীৰ প্ৰাৰম্ভিক তদন্ত পোহৰলৈ আহিছে চাঞ্চল্যকৰ কথা গ্ৰেপ্তাৰ কৰাসকলৰ মাজত আছে বহিৰাজ্যৰ যুৱতীও নিজেদিনৰ হাতত চাইৰেন গেকৰ আন এটা চাঞ্চল্যকৰ ভিডিঅ' ৰাজপথত চাইৰেন বজাৰ সন্ত্ৰাস সৃষ্টি কৰা মারপিটৰ ঘটনা সংঘটিত কৰিছিল নালাপাৰা হিট এণ্ড ৰান কাণ্ডৰ অভিযুক্ত তথা বন বিষয়ৰ পুত্ৰ অৰিণ কটকে উলন্দ অৰিণৰ মারপিটৰ ভিডিঅ' আহি পৰিছে নিউজ এইটিনৰ হাতত চাৰিণ গেঙৰ সদস্যৰ মাজতে লাগিছিল মারপিট ঋষভ নামৰ এগৰাকী ছাত্ৰক ৰাজপথতে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিছিল উলন্দ অৰিণ কটকীয়ে অৰিণৰ লগতে এই মারপিটৰ ঘটনা জড়িত হৈ আছিল আন কেইবাজনো যুৱক কেমেৰাত দৃশ্যবন্দী হৈ আছিল মিজোৰামত চতুৰ্থবাৰৰ বাবে সম্পন্ন হ'ল ছবছাৰ আবলেন সাভা চিয়াৰপুই 2024 বাৰ্ড চেঞ্চাছ বিভিন্ন অঞ্চলত প্ৰায় 200টা চৰাইৰ প্ৰজাতিৰ গণনা আৰু নথিভুক্ত কৰাৰ ব্যৱস্থা কৰা হৈছে ৰাষ্ট্ৰসংঘৰ পৰিৱেশ কাৰ্যসূচী আৰু আন্তঃৰাষ্ট্ৰীয় পশু বিজ্ঞান সন্মিলনীৰ অনুষ্ঠানতো অংশগ্ৰহণ কৰে বৰপেটা ৰাজ্যপালে মুকলি কৰিলে তৃতীয় ৰাষ্ট্ৰীয় গ্ৰন্থ আৰু বিজ্ঞান মেলা বৰপেটা গ্ৰন্থমেলা সমিতিৰ উদ্যোগত দেওবাৰৰ পৰা 18 ফেব্ৰুৱাৰীলৈকে আদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হৈছে তৃতীয় ৰাষ্ট্ৰীয় বৰপেটা গ্ৰন্থ আৰু বিজ্ঞান মেলা ৰহা নগাঁও জিলা কাৰাটে সন্থাৰ উদ্যোগত চতুৰ্থ সংখ্যক জিলা পৰ্যায়ৰ কাৰাটে প্ৰতিযোগিতা ৰহাৰ মহেন্দ্ৰ হাজৰিকা ভৱনত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা প্ৰায় 80গৰাকীকৈ খেলুৱৈয়ে গোৱালপাৰাৰ বকাইচাৰী গণপাৰাত চুৰিকাণ্ড চিলিং ভাঙি ঘৰ প্ৰৱেশ কৰিলে চোৰে প্ৰায় 3 লাখ টকাৰ সোণৰ আ অলংকাৰ লগতে নগদ 45,000 টকা লৈ উঠা হৈছে চোৰ নলবাৰী গছালকুচি 16 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব চুনাগো দশম বাৰ্ষিক পথাৰ নাট মেলা মঞ্চস্থ কৰা হ'ব 9খনকৈ নাট সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশৰ মাজত মঞ্চস্থ কৰা হ'ব নাটকেইখন পথাৰ নাট মেলাৰ প্ৰস্তুতি পূৰ্ণোদ্যমে চলাৰ কথা উল্লেখ কৰিছে তামোল গছ বা আদি থলুৱা সামগ্ৰীৰ নিৰ্মাণ ক্ষেত্ৰ গুৰুজী যোগেশ শৰ্মাৰ নামত উচৰ্গা কৰাৰ কথা উল্লেখ কৰিছে সূৰ্যোদয় নাট্য গোষ্ঠীয়ে নগাঁও হেদায়ত নগৰত ড্ৰাগছ বিৰোধী আৰক্ষীৰ অভিযান নিচাজাতীয় টেবলেটৰ সৈতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে এগৰাকী মহিলা সৰবৰাহকাৰীক 8 হাজাৰ নিচাজাতীয় টেবলেটো জব্দ কৰিছে
ইয়াৰ হৈতে বিদায় লম, নমস্কাৰ।